আসলতে এই যেটো আমাৰ ৰংমঞ্চ, সেই ৰংমঞ্চত মাননীয় মুখ্যমন্ত্ৰীয়ে আম যেতিয়া আহিছিলে তেতিয়া দ্বিতীয়বাৰ তেখেতে আমাৰ ইয়াৰ ৰাইজৰ যি তেখেতসকলৰ অনুৰোধ আবেদন সেই মৰ্মে এই ৰংমঞ্চটো দিম বুলি কৈছিল। আৰু আমিও ৰংমঞ্চ এটা খুব প্ৰয়োজন অনুভৱ কৰিছিলোঁ আৰু সেইমতে একেবাৰে নামঘৰৰ লগতে ৰংমঞ্চটো হ'ব বুলি আমি ভাবিছিলোঁ। যদিও আমাৰ যিহেতু মুখ্যমন্ত্ৰী মহোদয়ে এই ৰংমঞ্চটোৰ ক্ষেত্ৰত তেখেতৰ যিটো প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰাৰ ক্ষেত্ৰত শেহতীয়াকৈ হ'লেও যি ধনৰ যিটো অনুদান সেয়া তেখেতে দি দিলে আৰু দিয়াৰ পিছতেই আমি আজি খৰধৰকৈ ইয়াত ভূমিপূজনৰ কাম আৰম্ভ আমি কৰিব দিছোঁ আমাৰ যিসকল কমিটি। আৰু এই কমিটিখন আমি ডি ডি চি তেখেতৰ অধ্যক্ষতাত আজি প্ৰায় 7 মাহমান আগতেই আমি গঠন কৰিছিলোঁ, কিন্তু ধনটো নোহোৱাৰ কাৰণে তেওঁলোকে কাম আৰম্ভ কৰা নাছিল আৰু সেইমতে কিন্তু নামঘৰৰ কামখিনি কিছু আগবাঢ়িল। এতিয়া মই আশা ৰাখিছোঁ যে ইয়াৰ এটা পৰিৱেশ সৃষ্টি কৰিব খুজিছোঁ, আধ্যাত্মিক পৰিৱেশ আৰু লগতে এটা সাংস্কৃতিক পৰিৱেশ। এই আধ্যাত্মিক আৰু সাংস্কৃতিক পৰিৱেশে মানুহৰ মন আৰু যাতে বেছি উজ্জ্বল কৰি তোলে, সমৃদ্ধিশালী কৰি তোলে, তাৰ বাবেই আমি মাননীয় মুখ্যমন্ত্ৰীৰ সৈতে আলোচনা কৰি পেলাই আমাৰ মাননীয় আমাৰ পদ্ম হাজৰিকা ডাঙৰীয়াও আছে, আমি আটাই মিলি পেলাই ইয়াৰ পৰিৱেশটো ৰক্ষা কৰিবৰ কাৰণে আমি এই ধৰণে অনুষ্ঠানটোৰ ক্ষেত্ৰত আমি বিশেষ উদ্যোগ গ্ৰহণ কৰিছিলোঁ আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে সেইখিনি কাম সম্পন্ন কৰাৰ কাৰণে আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগে লগে মই এই কথাটোৱে ক'ব বিচাৰিছোঁ যে এই দুটা অনুষ্ঠান হোৱাৰ পিছতো আমি গোটেই সমগ্ৰ আমাৰ গুৰুকুটি অঞ্চলত লৈ আমাৰ বহু ধৰণৰ আৰু কিছু আঁচনি আছে, সেই আঁচনি আমি ৰূপায়ণ কৰিম। আচলতে ৰংমঞ্চটোত আমাৰ ঠিক যিকোনো সভা সমিতি যিকোনো সাংস্কৃতিক অনুষ্ঠান কৰিব পৰা আটাইখিনি সুবিধা আছে, কাৰণ 25 লাখ টকাৰ ভিতৰত যিখিনি হয় সেইখিনি কৰাৰ কাৰণে আমি আমাৰ যি নেকি ইষ্টিমেটটো বনাইছে আমাৰ লোক নিৰ্মাণ বিভাগে তেওঁলোকক সেই ধৰণে কোৱা হৈছে, সেই ধৰণে তেখেতসকলে কৰি দিছে।